বাস্তবায়িত বাস্তবত রূপায়িত হল দেশবাসীর 550 বছরীয় সপন বহু প্রতীক্ষার অন্ত পেলায় অযোধ্যাত প্রাণ প্রতিষ্ঠা হল রামলালায় প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে রাম মন্দির মুকলি পিছত উরে নিশা উত্থপথপ হয়ে পড়ল রামনগরী অযোধ্যা নিশা পর্যন্ত রাম মন্দির প্রাঙ্গণত দেখিলে পাওয়া হল দর্শনার্থীর ভিড় পুয়ারে পুরা নিশালয় অযোধ্যাত বরশিল রামরস জয় রাম ধ্বনিরে জয় শ্রীরাম ধ্বনিরে এতিয়াও মুখরিত হয়ে আছে অযোধ্যা নিশার রং বিরঙী আলোকসজ্জা আতসবাজি তথা লেজার শোরে উজলি উঠিল রাম মন্দির সরজু নদীর ঘাটত নিশা বন্তি প্রজ্বলন করার লগতে আরতিত ভাগ ললে ভক্ত প্রাণ রাইজে পল পল মে যুগ যুগ মে হর ক্ষণ মে রাম হর তন মে হর মন মে কণ কণ জয় শ্রীরামর ধ্বনিরে মুখরিত হল অযোধ্যার আকাশ বতা সরজুর পারত এক আধ্যাত্মিক পরিবেশত বিলীন হল সকলোরে মন প্রাণ লক্ষাধিক চাকির পোহরত জিলিকি উঠিল সরজু পার লগতে লেজার শো নানা রঙী আলোকসজ্জার মায়াময় পরিবেশ ফটকা আতসবাজিরে মুখরিত পরিবেশ রাম দীপাবলী উদযাপন করা হল সরজুনের ঘাটত পুয়ার পুরা নিশালৈকে জনসমুদ্রত পরিণত হল রামনগরী অযোধ্যা আজিও সে একই পরিবেশ ইয়া লেজার শো নিশার এই মায়াময় পরিবেশ উপভোগ করবলৈ অগণন ভক্ত ভিড় করা পরিলক্ষিত হল আর ইয়া আজির এইখানে মুহূর্তের পরিবেশ 2 বজালৈ প্রবেশ পথ বন্ধ রখা হয়েছে আর তার বাবে অপেক্ষা করেছে রামলালাক দর্শন করিবর বাবে অগণন ভক্ত দর্শনার্থী হাজার হাজার ভক্ত দর্শনার্থী আজি পুয়টি নিশার পরাই শাড়ি পাতিছে শৃঙ্খলাবদ্ধভাবে রামলালাক দর্শন করেছে সমগ্র বিশ্বরে কোটি কোটি রাম ভক্তই উদযাপন করিলে অযোধ্যার রাম মন্দিরের প্রাণ প্রতিষ্ঠা কেবল ভারততে নহয় বিদেশতো গুঞ্জরিত হল জয় শ্রীরাম ধ্বনি রাম মন্দির মুকলি করে প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে কলে এয়া নতুন দিনের শুভারম্ভণি রাম মন্দিরের প্রাণ প্রতিষ্ঠা হল বারাণসীর পূজারী লক্ষ্মীকান্ত দীক্ষিতর পৌরোহিত্যত প্রধানমন্ত্রী মোদীয়ে প্রাণ প্রতিষ্ঠা করিলে রামলালার রামলালার প্রাণ প্রতিষ্ঠার বৈদিক রীতি নীতি সম্পূর্ণ করার পাছতে অযোধ্যাত এখন বিশাল জনসভা সম্বোধন করে প্রধানমন্ত্রী মোদীয়ে কলে রাম মন্দিরের প্রাণ প্রতিষ্ঠায় ভারতের অনাগত 1000 বছরের ভেটি নির্মাণ করিলে 22 জানুয়ারী 2024 কেবল এটা তারিখ নহয় এয়া নতুন দিনের শুভারম্ভ আজ हमारे राम आ गए हैं। 22 जनवरी 2024 का ये सूरज एक अद्भुत आभा लेकर आया है। 22 जनवरी 2024 ये कैलेंडर पर लिखी एक तारीख नहीं, ये एक नए काल चक्र का उद्गम है। প্রাণ প্রতিষ্ঠার মুহূর্তর পরায় এখন সক্ষম সর্বাত্মক তথা তুলনাহীন দেশ গড়ার বাবে কাম করে যার অঙ্গীকার করিলে প্রধানমন্ত্রী মোদীয়ে ये भारत का समय है और भारत अब आगे बढ़ने वाला है। शताब्दियों की प्रतीक्षा के बाद हम यहां पहुंचे हैं। हम सब ने इस युग का, इस कालखंड का इंतजार किया है। अब हम रुकेंगे नहीं, हम विकास की ऊंचाई पर जाकर ही रहेंगे। লগতে প্রধানমন্ত্রী মোদীয়ে কলে রাম মন্দিরের নির্মাণ কার্যই ভারতীয় সমাজের পরিপক্কতারে প্রতিফলন ঘটাইছে রাম ভারত কি আস্থা হ্যাঁ রাম ভারত কা আধার হ্যাঁ রাম
भारत का विचार है, राम भारत का विधान है, राम भारत की चेतना है, राम भारत का चिंतन है, राम भारत की प्रतिष्ठा है, राम भारत का प्रताप है, राम प्रवाह है, राम प्रभाव है, राम नीति भी है, राम नीति भी है, राम नित्यता भी है, राम निरंतरता भी है, राम विभू है, विशद है, राम व्यापक है, विश्व है, विश्वात्मा है। विश्व राम भक्त उद्यापन करिले राम मंदिर प्राण प्रतिष्ठा। নিউয়ৰ্কৰ টাইমছ স্কোৱেৰতো বহু ভাৰতীয়ই ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ সময়ক একেলগে প্ৰাৰ্থনা কৰিলে। ৰাম লালা কে ইছ মন্দিৰ কা নিৰ্মাণ ভাৰতীয় সমাজ কে শান্তি ধৈৰ্য আপসী সদ্ভাৱ আৰু সমন্বয় কা ভি প্ৰতীক হে। हम देख रहे हैं ये निर्माण किसी आग को नहीं बल्कि ऊर्जा को जन्म दे रहा है। प्रधानमंत्री मोदी पूर्वे जनसभा समबोधन करी उत्तर प्रदेश मुख्यमंत्री योगी आदित्यनाथ कले अयोध्या आरो गुली बारूदर शब्द नुशुने अयोध्या आरो कार्फ्यू जारी करा नहय। निश्चिंत रहिए, अयोध्या की गलियों में अब गोलियों की गड़गड़ाहट नहीं होगी, कर्फ्यू नहीं लगेगा, अभी तो यहाँ दीपोत्सव, रामोत्सव और यहाँ की गलियों में श्री राम नाम संकीर्तन से यहाँ की गलियां गुंजायमान होंगी। अनुष्ठान उपस्थित राम মন্দিৰৰ কোষাধ্যক্ষ স্বামী গোবিন্দ দেৱগিৰিয়ে প্ৰধানমন্ত্ৰী তপস্বী গুণৰ বৰ্ণনা কৰি কয়। মানে তো কহা থা হম লোগো নে মহাপুৰুষো সে পৰামৰ্শ কৰকে লিখা থা আপকো কেৱল তিন দিন কা উপবাস কৰনা হে, আপনে 11 দিন কা সম্পূৰ্ণ উপোষণ কিয়া। हमने 11 दिन एक भुक्त रहने के लिए कहा था, उन्होंने अन्न का ही त्याग कर दिया। महाभारत में कहा गया है अनशन यह सबसे बड़ा तप है, अनशन, और उसको उनके जीवन में साकार होते हुए मैंने केवल देखा नहीं, मैं थोड़ा तार्किक हूं, आपकी परम पूजनीय माता जी से मिलकर के मैंने उसको रिकन्फर्म भी किया था कि आपका यह अभ्यास 40 वर्षों का है। ऐसा तपस्वी कोई राष्ट्रीय नेता प्राप्त होना यह सामान्य बात नहीं है। हमने केवल कहा था 3 दिनों तक आपको भूमि शयन करना चाहिए, 11 दिनों से आप भूमि शयन कर रहे हैं, इस कड़कड़ाती ठंड में इस प्रकार का शयन करना। न्यूज डेस्क रिपोर्ट, न्यूज 18, अहम नोटिस्ट। কি ছবি জগতৰ তারকা, কি ক্রীড়া জগতৰ তারকা, কি ভিন্ন ক্ষেত্রৰ নাম উজ্জ্বলা ব্যক্তি, সকলোকে একেলগে দেখিবলৈ পোৱা হল অযোধ্যাত। রামলালার প্রাণ প্রতিষ্ঠার মহেন্দ্র ক্ষণৰ সাক্ষী হল দেশৰ কেইবাগৰাকীও সেলিব্রিটি। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা, তাৰকাৰে পৰিপূৰ্ণ অযোধ্যা, কি বলিউডৰ তাৰকা, কি ক্ৰীড়া জগতৰ তাৰকা, কি ভিন্ন ক্ষেত্ৰৰ নাম উজ্জ্বলা ব্যক্তি, সকলো অযোধ্যাত। ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠাৰ মহেন্দ্ৰ ক্ষণৰ সাক্ষী হবলৈ ৰাম মন্দিৰত ভিৰ কৰিলে বহু কেইগৰাকী চেলিব্ৰিটিয়ে।
অযোধ্যাত দেখা গল বিগ বি অমিতাভ বচ্চন রজনীকান্ত। বহুত বড়িয়া দা ये ऐतिहासिक इवेंट है। सो इस दिन मैं इधर स्थान वो मेरा मैं भाग्य हूँ, बहुत भाग्यशाली हूँ। दोबारा आएंगे सर? डेफिनेटली डेफिनेटली हर साल आऊंगा। অযোধ্যাত দেখা গল সচিন তেন্ডুলকর অনিল কুম্বলে। অযোধ্যাত দেখা গল রামানন্দ সাগরৰ রাম সীতা লক্ষ্মণৰ ভূমিকাত অভিনয় কৰি জনপ্ৰিয় হৈ পৰা অৰুণ গোবিল, দীপিকা শিকলিয়া, সুনীল লাহৰিক। মহাভাৰতৰ শ্ৰীকৃষ্ণ চৰিত্ৰ ৰূপায়ণ কৰা নীতিশ ভৰদ্বাজো সাক্ষী হৈ ৰল ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ। বলিউড জগতৰ বহু তাৰকাকে দেখা গল অযোধ্যাত। राम मंदिर के यहाँ बुलाना भी इतने बड़ों के साथ हमें बुला लिए, बहुत अच्छा लगा। केवल बॉलीवुडरे नहय दक्षिण भारतर छवि जगतर बहु तारकाको देखा गल অযোধ্যাত। অযোধ্যাত भीड़ करिले बॉलीवुडर बहु केगराकी ख्यातनाम संगीत शिल्पीये। आत्मविश्वास और इतना ज्यादा स्नेह भगवान राम के लिए यहाँ देखने को मिला, मन शांत हो गया, आत्मा तृप्त हो गई। News Desk Report, News 18, Ahom North East. Bharat aur Gaurav, Gutei Bishwotei, Yar Honman, Strong Mane, Maithan Stick. আনহাতে ডিব্ৰুগড়ত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে কৰিলে পূজা অৰ্চনা, কৰিলে চাফাই অভিযান। ভগৱান শ্ৰীৰামৰ প্ৰাণ প্ৰতিষ্ঠাৰ পাছতে ডিব্ৰুগড় ৰাজপথত প্ৰতিগৰাকী যাত্ৰীক মিঠাই খুৱাই উলাহ প্ৰদৰ্শন বিধায়ক প্ৰশান্ত ফুকনৰ। ৰামৰ জয়ধ্বনিৰে উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি চহৰখনৰ থানা চাৰিআলিত। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে এলইডিৰ জৰিয়তে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ পোনপটীয়া সম্প্ৰচাৰৰ ব্যৱস্থা কৰাৰ দৰেই জাগীৰোডৰ পাঁচবজীয়াটো ৰাইজৰ বাবে কৰা হয় অনুৰূপ ব্যৱস্থা। কোকৰাঝাৰ ভোগ আমগুৰিস্থিত ৰাম মন্দিৰত পুৱাৰে পৰা আৰম্ভ কৰা হয় পূজা অৰ্চনা, ধৰ্মধ্বজা উত্তোলন, নাম প্ৰসংগ, বন্তি প্ৰজ্বলনেৰে মাজুলীৰ দক্ষিণপাত গৃহাশ্ৰমী সত্ৰত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা উপলক্ষে বিভিন্ন কাৰ্যসূচী গ্ৰহণ কৰা হয়। শোণিতপুৰৰ ধীৰাই মাজুলীস্থিত মহামৃত্যুঞ্জয় মন্দিৰত পুৱাৰে পৰা চলে মহাযজ্ঞ আৰু নাম প্ৰসংগ। আধ্যাত্মিক পৰিৱেশৰ মাজত ভক্তই দিলে শ্ৰীৰাম ধ্বনি। বিশেষ দিনটোত তেজপুৰৰ ঐতিহাসিক মহাভৈৰৱ মন্দিৰতো ভিৰ কৰিলে অগণন ভক্তপ্ৰাণে। মেৰাপানী কালী মন্দিৰ সমিতিৰ উদ্যোগত আৰু ৰাইজৰ সহযোগত মেৰাপানী কালী মন্দিৰ প্ৰাংগণত অনুষ্ঠিত কৰা হয় প্ৰভু শ্ৰীৰাম স্মৰণ উৎসৱ আৰু শ্ৰীৰাম কথা চৰ্চা শীৰ্ষক কাৰ্যসূচী। ইফালে মহানগৰে সাতগাঁও ৰেল লাইন শিৱ মন্দিৰ পৰিচালনা সমিতিৰ উদ্যোগত অনুষ্ঠিত কৰা হয় হোমযজ্ঞ। গুৱাহাটীৰ শুভম বিলুৱেলৰ আৱাসীয়েও স্মৰণ কৰিলে প্ৰভু ৰামক। এপাৰ্টমেণ্টৰ লোকে পাতিলে মহাযজ্ঞ, উলিয়ালে ৰেলী, এলইডি স্ক্ৰীণত প্ৰচাৰ কৰিলে অযোধ্যাত ৰামৰ প্ৰাণ প্ৰতিষ্ঠাৰ কাৰ্যসূচী। দীৰ্ঘেশ্বৰী দেৱালয়তো দেখিবলৈ পোৱা গৈছে বিশেষ অনুষ্ঠান। দীৰ্ঘেশ্বৰী দেৱালয়ৰ সৈতে ভগৱান ৰামচন্দ্ৰৰ আছে এক নিবিড় সম্বন্ধ। গুপ্তপীঠ দক্ষিণাকালী খ্যাত দীৰ্ঘেশ্বৰী দেৱালয়ত আছে বেদ উপনিষদ, ঋষি মুনিৰ বহু সজীৱ স্মৃতি। সতী পাৰ্বতীৰ উৰুপৰা স্থানতে স্থাপিত দীৰ্ঘেশ্বৰী দেৱালয়, সীতা দেৱীৰ তাঁতশাল, সীতাৰ পাতাল কুণ্ডকে ধৰি আছে বহু উপনিষদীয় স্মৃতি। সেয়েহে মাৰ্কেণ্ডেয় মুনিৰ আশ্ৰম খ্যাত দীৰ্ঘেশ্বৰী দেৱালয়ো মুখৰিত হৈ পৰিল ৰাম নামৰ ধ্বনিৰে। ব্যুৰ' ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। শ্ৰী ৰাম জয় জয় ৰাম, শ্ৰী ৰাম জয় জয় ৰাম, জয় জয়।
অযোধ্যালৈ ৰাম আহিল। 22 জানুৱাৰীৰ দিনটোক পবিত্ৰ বুলি গণ্য কৰিলে দেশবাসীয়ে। এই 22 জানুৱাৰীৰ এতিয়াৰে পৰা 22 জানুৱাৰী সমগ্ৰ দেশৰ বাবে হ'ব ৰাম দীপাৱলী। ৰাম মন্দিৰ মুকলি অনুষ্ঠানৰ সাক্ষী হৈ এই মন্তব্য ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেডৰ অধ্যক্ষ মুকেশ আম্বানীৰ। শ্ৰীৰাম আহিছে, 22 জানুৱাৰী সমগ্ৰ দেশৰ বাবে হ'ব ৰাম দীপাৱলী। January 22 ৰাম দীপাৱলী হৈগৈ পুৰে ভাৰতবৰ্ষ কে লিয়ে আগে। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানৰ সাক্ষী হৈ ক'লে উদ্যোগপতি তথা ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেডৰ অধ্যক্ষ মুকেশ আম্বানীয়ে। আজ হম সবি জয় শ্রী রাম পধার রহে হ্যাঁ। January 22 রাম দীপাবলী হয়েগি পুরে ভারতবর্ষ কে লিয়ে আগে। এতিয়া রামময় অযোধ্যা, রামময় সমগ্র দেশ। সোমবারে রাম মন্দিরৰ প্ৰাণ প্ৰতিষ্ঠাৰ মহেন্দ্ৰ ক্ষণৰ সাক্ষী হল বহুজন। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানলৈ পত্নী পুত্ৰৰ সৈতে একেলগে ৰাম মন্দিৰলৈ প্ৰৱেশ কৰে ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেডৰ অধ্যক্ষ মুকেশ আম্বানী। পত্নী তথা ৰিলায়েন্স ফাউণ্ডেশ্যনৰ প্ৰতিষ্ঠাপক তথা অধ্যক্ষ নীতা আম্বানীয়ে ক'লে, আজিৰ দিনটো ঐতিহাসিক দিন। মুকেশ আম্বানী, নীতা আম্বানীৰ লগতে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানত উপস্থিত থাকে পুত্ৰ আকাশ আম্বানী, অনন্ত আম্বানী আৰু বোৱাৰী শ্লোক মেহতা। ইতিহাস কে পন্নো মে লিখা জায়েগা ইয়ে দিন অৰ হম বহুত হ্যাপি হে হম ইধৰ আয়ে থ্যাংক ইউ। আম্বানী দম্পতীৰ জীয়াৰী ঈশা আম্বানী, জোঁৱাই আনন্দ পিৰামলো উপস্থিত থাকে প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানত। ঈশা আম্বানীয়ে ক'লে, অতি পবিত্ৰ দিন। জয় শ্ৰীৰাম ধ্বনি দি মন্দিৰ প্ৰাংগণত প্ৰৱেশ কৰিলে আনন্দ পিৰামলে। উদ্যোগপতি দম্পতীটোৰ প্ৰৱেশৰ সময়ত দৰ্শকৰ শাৰীলৈ আদৰি আনিলে ছুপাৰষ্টাৰ ৰজনীকান্তে। বহুকেইগৰাকীমান নামী দামী তাৰকাৰ লগতে ভিন্ন ক্ষেত্ৰৰ বিশিষ্ট ব্যক্তিৰ সৈতে দৰ্শকৰ শাৰীৰ প্ৰথম শাৰীতে বহি প্ৰাণ প্ৰতিষ্ঠাৰ সাক্ষী হ'ল আম্বানী দম্পতী। আম্বানী দম্পতীৰ কাষতে দেখা গ'ল ক্ৰিকেটৰ ভগৱান শচীন তেণ্ডুলকাৰক। শ্ৰীৰাম জনমভূমি তীৰ্থক্ষেত্ৰ ন্যাসে বিভিন্ন ক্ষেত্ৰৰ 8000 গৰাকী বিশিষ্ট ব্যক্তিক ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানলৈ আমন্ত্ৰণ জনাইছিল। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানত ভাগ লোৱাৰ সমান্তৰালকৈ বিশিষ্ট উদ্যোগপতিগৰাকীৰ মুম্বাইৰ 27 মহলীয়া অট্টালিকাটো শ্ৰীৰাম আলোকসজ্জাৰে সজাই পৰাই তোলা হৈছিল। নিউজ ডেস্ক ৰিপৰ্ট, News 18, অসম নৰ্থ ইষ্ট। অযোধ্যাত মুকলি হোৱা ৰাম মন্দিৰ নিৰ্মাণৰ বাবে ব্যয় হ'ল 1100 কোটি টকা। ৰাম মন্দিৰ নিৰ্মাণৰ বাবে মুক্ত হস্তে দান কৰিছিল একাধিক চেলিব্ৰিটিয়ে, কিন্তু কোন তাৰকাই কিমান ধন আগবঢ়ালে ৰাম মন্দিৰৰ বাবে? আলোকিত অযোধ্যা, দশোদেশে জিলিকিছে ৰাম মন্দিৰৰ গৰিমা। 1100 কোটি টকা ব্যয়েৰে নিৰ্মাণ হৈছে মন্দিৰ। এই মন্দিৰ নিৰ্মাণত কোন চেলিব্ৰিটিয়ে আগবঢ়াইছে কিমান অৰিহণা? মুক্ত হস্তে দান কৰিছে অক্ষয় কুমাৰ, অনুপম খেৰ, হেমা মালিনীকে ধৰি একাধিক চেলিব্ৰিটিয়ে। গেৰুৱা শিবিৰৰ ঘনিষ্ঠ অক্ষয় কুমাৰ, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সৈতেও সুসম্পৰ্ক খিলাৰী অক্ষয় কুমাৰৰ। উচ্চতম ন্যায়ালয়ৰ ৰায়ৰ পাছত মন্দিৰ নিৰ্মাণৰ যুঁজা কৰোঁতেই মন্দিৰ সমিতিক অক্ষয় কুমাৰে দান কৰিছে বুজন পৰিমাণৰ ধন, কিন্তু দানৰ পৰিমাণ ৰাজহুৱা কৰিবলৈ নাৰাজ অভিনেতাগৰাকী। ৰাম মন্দিৰ নিৰ্মাণৰ বাৰম্বাৰ দাবী উত্থাপন কৰা আন এগৰাকী অভিনেতা অনুপম খেৰ, মন্দিৰ নিৰ্মাণত ৰাম লিখা ইটা অৰ্পণ কৰিছে বৰ্ষীয়ান অভিনেতাগৰাকীয়ে। নিজে কাশ্মীৰী পণ্ডিত তেওঁ, কাজেই পূৰ্বপুৰুষক শ্ৰদ্ধা জনাই ৰাম মন্দিৰলৈ এই অনুদান অনুপম খেৰৰ। মথুৰাৰ সাংসদ বলিউডৰ বৰ্ষীয়ান অভিনেত্ৰী হেমা মালিনী,
ৰাম মন্দিৰ নিৰ্মাণত তেখেতেও দান কৰিছে বিপুল অংকৰ ধন। কিন্তু অক্ষয় কুমাৰৰ দৰে দানৰ পৰিমাণ প্ৰকাশ কৰাত অনিচ্ছুক হেমা মালিনী। কেৱল বলিউডেই নহয়, ৰাম মন্দিৰ নিৰ্মাণত মুক্ত হস্তে দান দিছে দক্ষিণৰ বহু চেলিব্ৰিটিয়ে। এই ক্ষেত্ৰত অভিনেতা পৱন কল্যাণে আগবঢ়াইছে 30 কোটি টকাৰ সাহাৰ্য। প্ৰাক্তন ক্ৰিকেটাৰ তথা বৰ্তমানৰ সাংসদ গৌতম গম্ভীৰে মন্দিৰ নিৰ্মাণৰ বাবে আগবঢ়াইছে 1 কোটি টকাৰ সাহাৰ্য। ৰামৰ চৰিত্ৰৰে সৰু পৰ্দাত আত্মপ্ৰকাশ কৰা গুৰমিত চৌধুৰীয়ে আগবঢ়াইছে বুজন পৰিমাণৰ ধন। টেলিভিশ্যনৰ আন এজন জনপ্ৰিয় তাৰকা মুকেশ খান্নাই নিৰ্মাণৰ পূৰ্বেই কমিটিলৈ আগবঢ়াইছিল 1,11,111 টকাৰ চেক। 1,100 কোটি টকীয়া ৰাম মন্দিৰ নিৰ্মাণৰ বাবে ধনৰ পৰিমাণ ৰাজহুৱা নকৰিলেও আন বহু চেলিব্ৰিটিয়ে মুক্ত হস্তে আগবঢ়াইছে বুজন পৰিমাণৰ অৰ্থ। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। পৰৱৰ্তী খবৰ, শিৱসাগৰৰ কালুগাঁৱৰ ঋতু গোস্বামী আৰু অনুতাপ ভাগৱতী নামৰ লোক দুজনে দেখুৱাইছে আদৰ্শ। সহজেই বন্ধন বেংকৰ পৰা ঋণ লৈ সঠিকভাৱে কামত খটুৱাই স্বাৱলম্বিতাৰ পথ সুগম কৰিছে দুয়োজনে। উচ্চ শিক্ষিত ঋতু গোস্বামীয়ে উচ্চ শিক্ষা সাং কৰি চাকৰি কৰিছিল প্ৰতিষ্ঠিত কোম্পানীত, পিছে ঋতুৰ মন ঢাপলি মেলিছিল নিজাকৈ কিবা এটা কৰাৰ, স্বাৱলম্বী হোৱাৰ, ত্যাগ কৰিছিল কোম্পানীৰ চাকৰি, অৱশেষত কাষ চাপিছিল বন্ধন বেংকৰ। শিৱসাগৰৰ নামটিৰ বন্ধন বেংক শাখাৰ পৰা 2014-15 চনত ঋণ লৈ আৰম্ভ কৰে নিজাকৈ এখন সৰু দোকান, সেয়াই আছিল আৰম্ভণি। সঠিকভাৱে বন্ধন বেংকৰ ঋণ কামত খটুৱাই দোকান আৰম্ভ কৰি লাভৱান হয় ঋতু। নিৰ্ধাৰিত সময়ত সুদসহ ঋণ উভতাই দিয়াত পুনৰ কেইবাবাৰো বন্ধন বেংকৰ পৰা ঋণ লৈ বহলাই নিছে ব্যৱসায়। দোকানৰ সংখ্যা এখনৰ পৰা 3খনলৈ বৃদ্ধি কৰিবলৈ সক্ষম হৈছে ঋতু গোস্বামীয়ে। আনহাতে বন্ধন বেংকৰ নামটি শাখাৰ অন্তৰ্গত কালুগাঁৱৰ আমতল নিবাসী অনুতাপ ভাগৱতীয়েও 2022 চনত বন্ধন বেংকৰ পৰা ঋণ লৈ বৃদ্ধি কৰে নিজৰ কস্মেটিক ব্যৱসায়িক প্ৰতিষ্ঠানৰ পৰিসৰ। লোন মই 2022 চনত দিছিলে 50,000 টকা। সেই 50,000 টকা মই দোকানত ভৰাই যথেষ্টখিনি ডেভেলপ কৰিব পাৰিছোঁ। এইবাৰ মোক দিলে 80,000। 80,000 দিয়াত এতিয়া মই বস্তুখিনি ভৰাইছোঁ। এই জানুৱাৰী মাহত দিছে মোক, খুব ভাল লাগে। তাক হাঁহি ধেমালিয়ে ফূৰ্তি কৰি মই বস্তু কিনো সদায়, সিও মোৰ লগত ভাল পায়, ভাল লাগে আৰু। দোকানখন তাৰ ঠিকেই চলে। নিজক সবলভাৱে গঢ়াৰ বাবে আপুনিও ল'ব পাৰে সংকল্প। গুৱাহাটীত আৰম্ভ হ'ল ছফ্ট স্কিলছ ট্ৰেইনিং ইনষ্টিটিউট। চানমাৰীৰ এইচ মিৰাকল মাইণ্ডছ প্ৰতিষ্ঠানত বিশেষ পাঠ্যক্ৰমৰ সুবিধা। আজি আনুষ্ঠানিকভাৱে উদ্বোধন কৰা হয় বিশেষ পাঠ্যক্ৰমৰ পাৰদৰ্শিতা বিকাশ, কথা কোৱাৰ শৈলী, সময়ানুবৰ্তিতা, সংগঠকৰ দক্ষতা, যোগাত্মক চিন্তাৰ গৰাকী কৰি তোলাৰ প্ৰশিক্ষণ ল'ব পাৰিব এই প্ৰতিষ্ঠানত। ইতিমধ্যে দুমহীয়া প্ৰশিক্ষণ আৰম্ভ কৰিব কেন্দ্ৰটোত। ইচ্ছুক শিক্ষাৰ্থীসকলে গ্ৰহণ কৰিব পাৰিব প্ৰশিক্ষণ। নিজক সবলভাৱে গঢ়াৰ বাবে আপুনিও ল'ব পাৰে সংকল্প। বৰ্তমান প্ৰতিযোগিতামূলক এই সময়ছোৱাত নিজকে সাজু কৰি তোলাৰ ক্ষেত্ৰত এই বিশেষ প্ৰতিষ্ঠানখনে আপোনাক সহায় কৰিব। গুৱাহাটীত আৰম্ভ হ'ল ছফ্ট স্কিলছ ট্ৰেইনিং ইনষ্টিটিউট। চানমাৰীৰ এইচ মিৰাকল মাইণ্ডছ প্ৰতিষ্ঠানত বিশেষ পাঠ্যক্ৰমৰ সুবিধা আগবঢ়োৱা হৈছে। আজি আনুষ্ঠানিকভাৱে উদ্বোধন কৰা হয় বিশেষ পাঠ্যক্ৰমৰ পাৰদৰ্শিতা বিকাশ, কথা কোৱাৰ শৈলী, সময়ানুবৰ্তিতা, সংগঠকৰ দক্ষতা, যোগাত্মক চিন্তাৰ গৰাকী কৰি তোলাৰ প্ৰশিক্ষণ ল'ব পাৰিব এই প্ৰতিষ্ঠানখনত। যোৰহাটত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ কাৰ্যসূচী, ৰেচন কাৰ্ড বিতৰণ কাৰ্যসূচীত অংশগ্ৰহণ মুখ্যমন্ত্ৰীৰ। যোৰহাট ক্ৰীড়া সন্থাৰ খেলপথাৰত মুখ্যমন্ত্ৰীয়ে বিতৰণ কৰে অন্ন সুৰক্ষাৰ ৰেচন কাৰ্ড। যোৰহাটৰ পিছতে গহপুৰলৈ ৰাওনা হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। গহপুৰতো একেই কাৰ্যসূচীত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে। আৰু ইয়াৰে সৈতে গাঁও চহৰ জিলাৰ খবৰৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ।